হেল্ল' ফ্ৰেণ্ড, আপোনালোক সকলোকে পুনৰ এটা মোৰ নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি আপোনালোকৰ মাজলৈ দুটা ৰেচিপি আগবঢ়াইছোঁ, দুইটা খুবেই টেষ্টি হয়। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই যাব, সকলোখিনি আপোনালোকক দেখাই যাম। যদি ভিডিঅ'টো চাই ভাল পায় তেন্তে লাইক, শ্বেয়াৰ, কমেণ্ট কৰিব, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। থেংক ইউ।
ইফালে ইয়া দেখিছে মগুদাইলখিনি ভালদৰে মই আধা ঘণ্টামান তিয়াই ৰাখিলোঁ। এতিয়া কোমলিলে, কোমলাৰ পিছত এইখিনি পানীৰ পৰা ইয়াত টুকি লৈছোঁ। তাৰপৰা ইয়াতে দুফুটামান নহৰু দিম। এইখিনি ভালদৰে মই এতিয়া মিক্সিত পিচি ল'ম। এতিয়া কেৰাহীখনত তেল অকণমান গৰম কৰি লৈছোঁ, তাতে মিহি মিহিকৈ পিঁয়াজ কাটি লৈছোঁ। সেই আটাইখিনি ইয়াতে ভালদৰে ভাজি ল'ম। দাইলৰ পেষ্টখিনি বনাই লৈছিলোঁ, সেইখিনিও ইয়াতে দি দিম। সকলোখিনি ভালদৰে ভাজি ল'ম। তাতে অকণমান নিমখ হালধি এনেদৰে দিছোঁ আৰু অকণমান মছলা দিছোঁ। সকলোখিনি ভাজি ল'লে মানে কেঁচা গোন্ধটো যাব, খাবলৈও তাৰ সোৱাদটো ভাল হ'ব। চাই যাব, সকলোখিনি দেখাই যাম। শেষলৈকে ভিডিঅ'টো চাই থাকিব। আপোনালোকে এইখিনি কেঁচা জলকীয়া আৰু ধনিয়া দিব পাৰে, তেতিয়া টেষ্টটো অলপ ভাল হয়। মই অৱশ্যে কেঁচা জলকীয়া দিয়া নাই, ধনিয়া দিছোঁ বাৰু, সেয়া আপোনালোকক দেখুওৱা নহ'ল।